স্বাধীনতাৰ হীৰক জয়ন্তীত অসম লাইভ 24ৰ ব্যতিক্ৰমী অনুষ্ঠান বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিলৈ স্বাধীনতা দিৱসৰ অভিনন্দন অসম লাইভ 24ৰ অধ্যক্ষ নৃপেন দাসে সন্মান জনালে বিশিষ্ট লোকক অসমৰ সংবাদ জগতত ব্যতিক্ৰমী পদক্ষেপ অসম লাইভ 24ৰ দেশত উদযাপিত হৈছে স্বাধীনতাৰ হীৰক জয়ন্তী ভাৰতে স্বাধীনতা লাভ কৰাৰ ৭৫ বছৰীয়া জয়ন্তীত অসম লাইভ 24 এ বিভিন্ন ক্ষেত্ৰৰ বিশিষ্ট ব্যক্তিলৈ জ্ঞাপন কৰিছে সম্বৰ্ধনা অসম লাইভ 24 ৰ অধ্যক্ষ তথা মুখ্য পৰিচালন সঞ্চালক নৃপেন দাসৰ একক উদ্যোগত অগ্ৰণী সংবাদ মাধ্যমটোৱে কেবাগৰাকীও বিশিষ্ট ব্যক্তিক স্বাধীনতা দিৱস উপলক্ষে অভিনন্দন জ্ঞাপন কৰে আৰু এই প্ৰসংগত অসম লাইভ 24 ৰ অধ্যক্ষগৰাকীয়ে অসমৰ জনগণক আহ্বান জনাই এনেদৰে ইতিহাসৰে গৌৰৱময় মহেন্দ্ৰখনত আমি সকলো উপনীত হৈছোঁ দেখে স্বাধীনতা লাভ কৰি ৭৫টা সোণালী বৰ্ষ অতিক্ৰম কৰিলে সমগ্ৰ দেশতে উদযাপিত হৈছে আজাদী কা অমৃত মহোৎসৱ ময়ো এজন স্বাধীনতা সংগ্ৰামীৰ সন্তান হিচাপে গৌৰৱ আৰু আনন্দ লাভ কৰিছো এই গৌৰৱময় খনত অংশীদাৰী হয় আপোনালোক সকলোৱে জানে মোৰ পৰম পূজনীয় পিতৃ স্বৰ্গীয় উপেন চন্দ্ৰ দাসদেৱে স্বাধীনতা সংগ্ৰামত বলিষ্ঠভাৱে অংশগ্ৰহণ কৰি প্ৰায় ৯ মাহ কাল কাৰাবাস খাটিবলগীয়া হৈছিল দেউতাৰ পবিত্ৰ স্মৃতিত তেখেতৰ অসীম ত্যাগক শ্ৰদ্ধাৰে ভৰি আপোনালোকৰ মৰমৰ প্ৰতিষ্ঠান অসম লাইভ 24ৰ উদ্যোগত আমিও আৰম্ভ কৰিছিলোঁ এক সম্বৰ্ধনা অনুষ্ঠান আশা কৰোঁ আপোনালোক সকলোৱে আমাক মৰম আৰু আশীৰ্বাদ প্ৰদান কৰি আমাক আদৰি ল'ব অসম লাইভ 24ৰ বিশেষ সন্মান মুখ্য সচিব জিষ্ণু বৰুৱাক স্বাধীনতা দিৱসৰ অভিনন্দন আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্তক স্বাধীনতা দিৱসৰ অভিনন্দন মহানগৰ আৰক্ষীৰ যুটীয়া আয়ুক্ত পাৰ্থ সাৰথী মহন্তক স্বাধীনতা দিৱসৰ অভিনন্দন লোকশিল্পী ধনদা পাঠকক স্বাধীনতা দিৱসৰ অভিনন্দন প্ৰবীণ কণ্ঠশিল্পী দীপেন বৰুৱাক স্বাধীনতা দিৱসৰ অভিনন্দন অসম লাইভ 24ৰ অধ্যক্ষ নৃপেন দাসৰ আগ্ৰহ আৰু উদ্যোগত অগ্ৰণী সংবাদ মাধ্যমটোৱে অসমৰ মুখ্য সচিব জিষ্ণু বৰুৱা অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰজ্যোতি মহন্ত লোকশিল্পী ধনদা পাঠক আৰু প্ৰবীণ কণ্ঠশিল্পী দীপেন বৰুৱাক স্বাধীনতাৰ ৭৫ বছৰীয়া জয়ন্তী উপলক্ষে সম্বৰ্ধনা জ্ঞাপন কৰে এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে অসম লাইভ 24ৰ মহাপ্ৰবন্ধক জিতু চৌধুৰী মুখ্য পৰিচালন সম্পাদক দিকজ্যোতি লহকৰ জ্যেষ্ঠ সাংবাদিক দীপক শৰ্মা স্বাধীনতা দিৱস উপলক্ষে অসম লাইভ 24ৰে আয়োজন কৰা এই ব্যতিক্ৰমী অনুষ্ঠানে এক নতুন ধাৰাৰ সৃষ্টি কৰিব বুলি আশা কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24